সম্ভাৱনা থবাই নমস্কার সকলকে পুনৰ এবাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো মই আজি বনাম কণি আৰু বিলাহীৰ নতুন ৰেচিপি আহকচোন ভিডিঅটো আৰম্ভ থাকিলে হল আপোনালোকে ইয়াত মই টমেটো পিস কৰি লৈছো আৰু কণি চাৰিটা পিয়াজ আৰু নহৰু আদা জিৰা পেষ্ট কৰি লৈছো আৰু ইয়াত হলদি গুড়া নিমখ আর রেড চিলি আর ম্যাজিক মশলা লই আপোনালোকেও ঘৰত বনাই খাব কোনে কোনে কেনেকুৱা বনাই খায় কণী আৰু বিলাহীৰ ৰেচিপিটো কমেণ্টত জনাব অকণমান দি দিলোঁ মই পানী আৰু কণী চাৰিটা ফ্ৰাই কৰি থৈছিলোঁ এইটো দি দিওঁ ইয়া মোৰ কণী আৰু বিলাহীৰ চব্জিটো হৈয়ে গ'ল দেখিছা ইয়া ফাইনেলি মোৰ কণী আৰু বিলাহীৰ চব্জি হৈ গ'ল মই এইটো এতিয়া নমাই লওঁ এতিয়া মই নমাই ল'লোঁ হৈ গ'ল ফাইনেলি হৈ গ'ল বনোৱাটো ইয়া মই ছাগল মাংসৰ ৰেচিপি বনাইছিলোঁ আজি নেদেখালোঁ আগৰ ব্লগত দিয়া হৈছে এইপিছত মই টমেটো আৰু কণীৰ চব্জিটো বনালোঁ আজি ইয়া ভোল আলু লাবৰা বনোৱা আছিল পিছত পিঁয়াজ কাটি ল'লোঁ আৰু তিয়ঁহ জলকীয়া ভাত এতিয়া মই মিষ্টাৰক দি দিলোঁ ভাত কি খাব চ' থেংক ইউ চ' মাছ মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আৰু মোৰ চেনেলত যদি কোনোবাই নতুন আছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই থেংক ইউ